কবিতাৰ শিৰোনাম শেৱালি। মোৰ পদূলিত ৰোপণ কৰিছোঁ এজোপা শেৱালি। যৌৱনত আত্মহাৰা শেৱালি জুপি, নিয়ৰৰ মুকুতাখানি হাঁহি হৈ যেন ফুলবোৰ ফুটি উঠিছে। তাইৰ সৌন্দৰ্যই যেন বিলাইছে শৰতৰ সুবাস। সেই সুবাসত পদূলি সুগন্ধি পুৱা গধূলি। কাহিলি পুৱাতে নিয়ৰৰ মুকুতা পিন্ধি সেউজীয়া দুবৰিৰ দলিচাখনত বুকু পাতি মোলৈ ৰৈ থাকে। তাইক আলফুলে সাৱটি ধৰি দকৈ উশাহ লওঁ। হৃদয়ৰ গভীৰৰ পৰা গভীৰতালৈ। তাইৰ প্ৰতিটো পাহিত বিচাৰি পাওঁ প্ৰেম, আস্থা, শান্তি। তেতিয়া মোৰ চকুত হাঁহি উঠে এহেজাৰ এনিশাৰ সপোন।